এইখন গাঁৱতে সঁচা প্ৰেমৰ সৃষ্টি হয়। আৰু এইখন চহৰতে কিনা বেচা ভাল বেয়া পোৱা নোপোৱা সকলো আৰম্ভ হয়। মুখা পিন্ধা ভদ্ৰলোকে আমাক জহৰি বনালে। এই বাউদা দূৰ কাটি ঐ কুকুৰ, শব্দবোৰ মানুহ চাই ক'লে অলপ ভাল হয়। তোক মই সুধাই নেৰো। পাগল হৈছ নেকি? তই শাস্তিৰ বাবে সাজু হ। তোকো মাৰিম। মোৰ মনৰ পৰা সঁচা ভাল পোৱা কিয় শেষ কৰিলি? আৰু ময়ো মৰিম। এইবিলাক ব্যৱসায় কৰি ৰাজ অট্টালিকাৰ সুখ লাগে ন? ছোৱালী, তই পুলিচৰ লগত নাটক কৰিছ?